কলিয়াপুৰৰ বনৰজৰ পৰিয়ালৰ বংশবৃদ্ধি। শ্রমিকে দেখা পালে ঢেকিয়াপতিৰ পোৱালি। বনকৰ্মীৰ চোকা পহৰাৰ মাজত কৰ্মৰত শ্রমিক। বিগত বহুদিন ধৰি যি কামাখ্যা পাহাৰ সংৰক্ষিত বনাঞ্চল আছে তাৰ পৰা বাঘটো খাদ্য সন্ধানত নামি আহিছিল আৰু কলিয়াবৰ চাহ বাগিচাতে বিগত বহুদিন ধৰি বাঘটোৱে আশ্ৰয় গ্ৰহণ কৰিছে আৰু যিকোনো সময়ত চাহ বাগিচাৰ শ্ৰমিকসকলে বাঘটো দেখা পায় আৰু তেওঁলোকে যথেষ্ট ভয় শংকা মাজেৰে দিন পাৰ কৰিবলগীয়া এক পৰিস্থিতিৰ সৃষ্টি হৈছে। বিগত প্ৰায় এমাহে কলিয়াবৰ চাহ বাগিচাত বিচৰণ কৰা বনৰজাৰ পৰিয়ালটো বৃদ্ধি হ'ল। ঢেকিয়াপতিৰ পোৱালি দেখা পালে পাত তুলিবলৈ অহা শ্ৰমিকে। জঙ্গলত শুনা পাইছিলোঁ, এনেকৈ বাগানত ফুৰা দেখা নাই। এনেকৈ বাঘে সাপতি মানুহৰ ওচৰে ওচৰে দেখে, কেইটামান গৰুও মাৰিছে, এই চুকত মাৰিৰে বাগানত দৌৰি আছিলে। হাতত ৰাইফল লৈ বাগিচাখনত পহৰা দিছে বনকৰ্মীয়ে আৰু জীৱন হাতৰ মুঠিত লৈ পাত তুলিছে শ্ৰমিকে। কাম নকৰিলে খাব কি? ভয় লাগিছে আমাকতো, মানে একদম যেনেকৈ মানে ঘৰৰ পৰা ওলাই আহিম নে নাই তেনেকৈ লাগি আছে, মনটোত ভয় ভয় থাকে। আৰু নহ'লে আমিতো শ্ৰমিকসকলে, এতিয়া কাম নকৰিলে আমাৰ মালিকেতো আমাক নিদিয়ে নহয় খাবলৈ, কাম কৰিলেহে আমি মজুৰি পাম। বনকৰ্মীৰ পহৰাৰ মাজতেই বন গাহৰি চিকাৰ কৰিলে বনৰজাই। হাবিলৈ চোচৰাই নি চিকাৰ ভক্ষণ কৰি বিশ্ৰাম লৈছে বাঘে। শিলঘাট কামাখ্যা সংযোগী পথেৰে এতিয়া অহা যোৱা কৰিবলৈ ভয় সৰ্বসাধাৰণৰ। কলিয়াবৰ চাহ বাগিচাৰ সন্মুখ পালি আনলৈ অপেক্ষা কৰি এনেদৰে দলে বলে অতিক্ৰম কৰে বাইক চাইকেল আৰোহী। এমাহে হাজাৰ চেষ্টা কৰি বনৰজাৰ পৰিয়ালটো কামাখ্যা পাহাৰলৈ খেদি নিব নোৱাৰিলে বন বিভাগে। বাগিচাখনত দিনে নিশাই বিচৰণ কৰি আছে বনৰজাৰ পৰিয়ালটোৱে। বহুত ভয় আৰু, গাঁৱতে চপি গৈছে, মানে গাঁৱতো গুচি গৈছে ৰাতি হ'লে। এতিয়া দিনত সেইটো আমাৰ বাগিচাৰ হেৰি আছে যে, সেইটো ওচৰতে গুচি যায় সন্ধিয়া হ'লে। মানুহ গাঁও পাই গ'লে পাত নতুলিলে মজুৰি নাপাব বুলি বাগিচা কৰ্তৃপক্ষৰ কঠোৰ ঘোষণা। সেয়ে বাঘৰ মুখত পৰিলেও কাম কৰিবলৈ ওলাই আহিছে শ্ৰমিক। অঁ ভয় লাগিছেতো। বাঘটো দেখিছেনে? অঁ দেখিছে। অঁ কিমান দিন হ'ল? বাচাও আছে, তিনিদিন চাৰিদিন হ'ল, গাঁৱতো সোমাই গ'ল। কৰিছোঁ আৰু ভয়ে ভয়ে, কামটো কৰিবই লাগে, কাম নকৰিলে কি খাম। কলিয়াবৰৰ পৰা আশীষ কুমাৰ শইকীয়া, ৰিপৰ্ট DY 365।